প্ৰথমতে মই সিট বেল্ট লগাই লৈছো। আমি প্ৰত্যেকে সিট বেল্ট লগাই গাড়ী চলাব লাগে, বাইক চলাওঁতে হেলমেট, এইকেইটা কথা যাতে আপোনালোকে প্ৰত্যেকে মনত ৰাখে। কাৰণ এইখিনি চৰকাৰে আমাক তেওঁলোকৰ সুবিধাৰ কাৰণে নহয়, আমাৰ ছেফটিৰ কাৰণে দিছে। সেইকাৰণে মই প্ৰথমতে সিট বেল্ট লগাই ল'লোঁ। আজি আমি গৈ আছোঁ কন্যকা বহুমুখী পাম। হয়, কন্যকা বহুমুখী পামলৈ আমি তিনিওটা, এয়া মোৰ পত্নী জিম্পি আৰু এইটো মোৰ ল'ৰা মৰম, কৈ দিয়া হাই। এয়া মৰমে হাই কৈছে, নমস্কাৰ দিছে। তাহলে বন্ধুসকল আহক, আমি দেৰি নকৰোঁ। এয়া চাওক, আপোনালোকে অকণমান আগত দেখিছে ইয়াতে এইটোতে আপোনাৰ মিঠাতেল প্ৰস্তুত কৰা হয়। কন্যকাৰ যি মিঠাতেল আপোনালোকক দেখুৱাইছে, এয়া চাওক, ইয়াতে এইটোতে আপোনাৰ মিঠাতেল প্ৰস্তুত কৰা হয়। আমি এদিন ইয়ালৈ আহিম, কেনেকৈ প্ৰস্তুত কৰে কন্যকা বহুমুখী পামে মিঠাতেল, আমি এইখিনি দেখুৱাম। তো আমি এতিয়া গৈ আছোঁ কচন্তলা পাৰ হৈ পেলাই, আমি অকণমান সময় পিছতে জামুগুৰিহাট পাম। এই জামুগুৰি চেণ্টাৰৰ এতিয়া মাজমজিয়াত আহি উপস্থিত হৈছোঁহি, আৰু অকণমান সময়ৰ পিছতেই আমি বন্ধুসকল আপোনালোকক আজি লৈ যাম কন্যকা বহুমুখী পামলৈ। চ' গাইজ, ফাইনেলি আমি আহি আহি কন্যকাৰ গেটখনৰ সন্মুখত উপস্থিত হৈছোঁহি। এই গেটখনেদি আমি কন্যকা বহুমুখী পামলৈ সোমাই যাম। মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, ইয়াত চাওক, কন্যকা বহুমুখী পাম ভৰলিপৰীয়া কন্যকা বহুমুখী পামলৈ আমি সোমাই আহিছোঁ। এখন গেটেদি আমি সোমাই যাম। সুন্দৰ ৰাস্তা, আপুনি এনেকুৱা এটা ৰাস্তাই পাব একেবাৰে কন্যকা বহুমুখী পামলৈকে। আমি মৰণাগুৰি গাঁও এয়া পাওঁ পাইছোঁহি। মৰণাগুৰি গাঁৱত আমি ইতিমধ্যে সোমালোহি, আৰু মৰণাগুৰি গাঁও পাৰ হৈয়ে ভৰলিপৰীয়া কন্যকা বহুমুখী পাম আমি পামহি। তেনেহ'লে আজি আপোনালোকে এনজয় কৰিব ভিডিঅ'টো চাই পেলাই, আৰু মই যিমান দূৰ পাৰোঁ চেষ্টা কৰিম আপোনালোকক যিখিনি আমাৰ প্ৰয়োজনীয় বস্তু আছে দেখুৱাবলগীয়া দেখুৱাবলৈ। বন্ধুসকল আৰু বেছি দূৰ নাই, অকণমান দূৰ আছে। আপোনালোকে চাগে অকণ অকণ ৰিণিকি ৰিণিকি দেখিছে, সেয়া কন্যকা বহুমুখী যি পাম আছে, সেই পামৰ মুখ্য গেট। আমি এয়া আহি পেলাই পাওঁ এয়া দেখিছে কন্যকা বহুমুখী পামৰ এয়া মুখ্য গেট, আপোনালোকে প্ৰত্যক্ষ কৰিছে চাওক। আৰু খন্তে সময়ৰ পিছতেই আমি কন্যকা বহুমুখী পামৰ ভিতৰলৈ সোমাই যাম আৰু আপোনালোকক আজি দেখুৱাম। এই ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব, আপোনালোকে চাই থাকিব, খালি স্কিপ নকৰিব ভিডিঅ'টো। ত' বন্ধুসকল, আমি কন্যকা বহুমুখী পাম আহি পেলাই ইতিমধ্যে পাইছোঁহি। আৰু প্ৰথমতে আমি ইয়াত এণ্ট্ৰি কৰিব লাগিব। আমি ক'ৰ পৰা আহিছোঁ গাড়ীখনৰ প্ৰথমতে এণ্ট্ৰি কৰিব লাগিব। এয়া এখেতে এণ্ট্ৰি কৰি দিছে, এয়া মোৰ মোবাইল নাম্বাৰ ৰাখিছে আৰু মোৰ গাড়ী নাম্বাৰ লিখি ৰাখিছে। ত' তাৰপিছত মোক সোমাবলৈ দিব আৰু তাৰপিছত মই আপোনালোকক ভিতৰৰ যি যি আমাৰ সা সুবিধা আছে বা কেনেকুৱা ফাৰ্মখনৰ বিষয়ে দেখুৱাম। মই এতিয়া কন্যকা বহুমুখী পামৰ ভিতৰলৈ সোমাই আহিলোঁ আৰু মোৰ গাড়ীখন এইখনে মই পাৰ্ক কৰিলোঁ। আৰু এতিয়া আমি যাম, ইয়াৰ যিজন মেনেজাৰ আছে মেনেজাৰৰ লগত কথা পাতিলোঁ, আমি প্ৰথমতে ক'ত যাম তেখেতে আমাক কৈ দিব। আহক, আপোনালোকক প্ৰথমতে দৰ্শন কৰাম নামঘৰ ভাগ। কন্যকা বহুমুখী পামৰ যি নামঘৰ আছে, সেই নামঘৰ আমি আপোনালোকক দেখুৱাম। কিমান সুন্দৰভাৱে ইয়াত এভাগ নামঘৰ প্ৰস্তুত কৰিছে আৰু নামঘৰখন মই দেখুৱাম। বলক, আমি নামঘৰৰ এয়া বাটচোৰাৰ মাজেদি সোমাই আহিছোঁ। দেখিছে আপোনালোকে এয়া নামঘৰ, নামঘৰৰ এয়া চাৰিওফালে চাওক, সেউজীয়া এক পৰিৱেশ সুন্দৰ। আৰু এইখন আপোনাৰ ইয়াত এখন অতিথিশালা হয়, ইয়াত আপোনাৰ গেষ্ট হাউচ, ইয়াতে আহিলে আপোনাৰ থকাৰ একদম সু ব্যৱস্থা আছে, আপুনি আগতীয়াকৈ যোগাযোগ কৰিব পাৰে। ত' আমি তাৰ ভিতৰলৈও যাম, কিন্তু তাৰ আগতে মই প্ৰথমতে নামঘৰ ভাগ দেখুৱাই ল'ব বিচাৰিছোঁ। কন্যকা বহুমুখী পামৰ যি নামঘৰ আছে, সেয়া মই আপোনালোকক লৈ আহিছোঁ কন্যকা বহুমুখী পামৰ নামঘৰ ভাগ। ইয়াত চাওক কিমান সুন্দৰ এক পৰিৱেশ হ'ব। প্ৰথম সোমাই আহিয়ে যেতিয়া আপুনি ইয়াত নামঘৰ ভাগ দেখিব, আপোনাৰ মনটো খুবেই ভাল লাগিব সঁচাকৈ। মানে কন্যকা বহুমুখী পাম যে ইমান এটা মানে সঁচাকৈ মানুহৰ কাৰণে এক আদৰ্শ। আমাৰ যিগৰাকী বিধায়ক আছে তেখেতৰ প্ৰচেষ্টাত যি এই ফাৰ্মভাগ গঢ়ি উঠিছে, তেওঁ আচলতে কিবা এটা সমাজত মেছেজ দিব বিচাৰিছে। আৰু সেই মেছেজটোৰ জৰিয়তে যে আমাৰ ভকতিবাদ,
আমাৰ প্ৰথমতে লাগিব শুকুতি বাদ, তাৰপিছতহে আমি অন্য কামত আগবাঢ়ি যাব পাৰিম। বন্ধুসকল, এয়া মই নামঘৰৰ ভিতৰলৈ প্ৰৱেশ কৰিছোঁ। এয়া চাওক আপোনাৰ কি সুন্দৰ এক পৰিৱেশ আচলতে আমি ইয়াত দেখিবলৈ পাইছোঁ। এয়া মই আপোনালোকক যিমান দূৰ পাৰোঁ দেখুৱাইছোঁ। এয়া চাওক কি সুন্দৰ এক পৰিৱেশ, কন্যকা বহুমুখী নামঘৰত। এয়া ডবা, এয়া এক বিশালকায় ডবা, ইয়াৰ আপোনালোকে দেখিছে ইয়াত ডবা থৈ দিছে। আৰু আমাৰ এয়া মূল সিংহাসনৰ ফালে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক ইমান ধুনীয়া পৰিৱেশ, প্ৰত্যেকটো খুঁটাতে ধুনীয়া গামোচা, এয়া আমাৰ শিপিনীসকলে বোৱা গামোচা ইয়াত ফিল কৰিছে। এয়া নামঘৰ আপোনালোকে দেখিছে, কন্যকালৈ আহিলে আপোনালোকে ইয়াত দৰ্শন কৰিলে আপোনালোকৰ মনটো খুব শান্তি পাব, আৰু মই সেইটোৱে আশা কৰোঁ। আহক ইয়াত দেখুৱাইছোঁ, চাওক ইয়াৰ ধুনীয়া আপোনাৰ পৰিৱেশ চাৰিওদিশে। আৰু এইফালে দেখিছে আপোনালোকে, এয়া অতিথিসকল আহি পেলাই ইয়াত থকা মেলা কৰিবৰ কাৰণে, মানে ভকতসকল যে আহিব, ভকতসকল আহি থকা মেলা কৰিবৰ কাৰণে এটা ঘৰ বনাই দিছে আপোনাৰ। এইফালে আপোনাৰ ৰান্ধনীশাল বনাই দিছে, ইয়াৰ ৰান্ধনীশাল, ইয়াত আপোনাৰ ভোগঘৰ নাম দিয়া হৈছে। এয়া ভোগঘৰ নতুনকৈ প্ৰস্তুত কৰি আছে। ইয়াত দেখিছে আপোনালোকে ধুনীয়া এটা মানে পৰিৱেশ, ভাষাৰে বুজাব নোৱাৰা। তো আপোনালোকে আহিলে খুব ভাল পাব বুলি মই আশা কৰিছোঁ। এতিয়া আমি নামঘৰৰ পৰা ওলাই যাম। নামঘৰৰ পৰা ওলাই গৈ আমি ইয়াত থকা বাকী যিখিনি আমাৰ চাবলগীয়া বস্তু আছে সেইখিনি দেখুৱাম। বন্ধুসকল, মই আজি আপোনালোকক কন্যকা বহুমুখী পামৰ ভিতৰত থকা এটা নতুন মানে জেগালৈ লৈ আহিছোঁ। এইটো অপেনিং হোৱা নাই, আৰু আজি আমি আহি পেলাই সেই কটেজসমূহ পাইছোঁহি। এয়া চাওক কিমান সুন্দৰকৈ বাঁহ আৰু খেৰৰে কটেজসমূহ নিৰ্মাণ কৰিছে। আমি আপোনালোকক দেখুৱাম, ইয়াৰ ভিতৰলৈ সোমাই যাম। চাই লওকচোন পৰিৱেশটো ইমান ধুনীয়া। ইয়াত দেখিছে আপোনালোকে বাঁহৰে নিৰ্মাণ কৰা কটেজ, আৰু এইফালেও আছে যথেষ্টখিনি কটেজ আছে। আমি আপোনালোকক দেখুৱাম, আহক। এয়া চাওক বন্ধুসকল, তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আমি আপোনালোকক কটেজৰ বিষয়ে গোটেইখিনি কথা ইয়াৰ যিসকল কৰ্মচাৰী আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। সেয়া এজন কৰ্মচাৰীয়ে আমাক খুলি দিব, আমি ভিতৰত অকণ চাম, চেষ্টা কৰিম। আগতে বাহিৰৰখিনি লৈ লৈছোঁ। হয়, সঁচাকৈ এক বৰ ধুনীয়া পৰিৱেশ। এয়া দেখিছেনে, আমাৰ বহুতখিনি আহিছে। আপোনালোক ক'ৰ পৰা আহিছে? লখিমপুৰৰ পৰা আহিছে। হয়, ইয়াত অপেনিং হোৱা নাই, অপেনিং হ'লে আপোনালোকে ইয়াত থাকিব পাৰিব চাগে, হয়নে নহয়? কেনেকুৱা লাগিছে আহি পেলাই কৰিম? হয় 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 হয়, মোৰ এইটো ইউটিউব চেনেল নতুনকৈ মই ষ্টাৰ্ট কৰিছোঁ, তেনেহ'লে নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰিব ৰক্তিম হাজৰিকা বুলি ছাৰ্চ কৰিব। হয় হয় হয়, এয়া চাওক লখিমপুৰৰ পৰা আহিছে এয়া দাদা, বাইদেউৰ হাজবেণ্ড। হয় হয় হয়, আপোনাৰ নামটো? মই ডক্টৰ গোবিন্দ শইকীয়া। ডক্টৰ গোবিন্দ শইকীয়া, হয়, এখেত লখিমপুৰৰ পৰা আহিছে আৰু কন্যকাৰ যি মানে নান্দনিক পৰিৱেশ সেইখিনি চাবলৈ আহিছে। আপোনালোকে বাকীখিনি চাইছে? চাইছে। কেনেকুৱা লাগিছে? ভাল লাগিছে ন? আজি খালি অকণ বতৰটো বৰষুণ, তথাপিও বৰ ধুনীয়া, ভাল লাগিছে। এনেকুৱা বতৰত কেতিয়াবা তিতিবও লাগে, এটা মানে ৰোমান্টিক বতৰ বুলি ক'ব লাগিব। হয় হয় হয়, খুব ভাল লাগিছে আপোনাক লগ পাই ছাৰ। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ৰক্তিম হাজৰিকা বুলি আছে। হয়, ভাল লাগিছে। এয়া চাওক মই আপোনালোকক গোটেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া কিমান ধুনীয়া কটেজ, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এঘাৰটা, এঘাৰটা কটেজ আপোনাৰ ইয়াত নিৰ্মাণ কৰিছে, আৰু যথেষ্টখিনি জেগা আছে, হয়তো আৰু কৰিব। কিন্তু সঁচাকৈ বাঁহ আৰু খেৰৰ জৰিয়তে ইমান ধুনীয়া এটা, চাওক মানে ভাষা নাই, ভাষা নাই। তে আহিব বন্ধুসকল, মই আপোনালোকক এই ভিডিঅ'সমূহৰ জৰিয়তে এইকাৰণেই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে আমি প্ৰত্যেকেই যদি নিজৰ নিজৰ অঞ্চলটো, নিজৰ নিজৰ ঠাইখনৰ পৰিচয় দিওঁ, তেনেহ'লে আমাৰ অসমত কিমান সম্ভাৱ্য জেগা আছে আমি চাবলগীয়া। আমি বহুত বাহিৰলৈ গুচি যায় ছুটিৰ সময়ত, সময় পাৰ কৰিবলৈ ছুটিৰ দিনত, বন্ধৰ দিনত, তো আমি ইয়াতে পাৰ কৰিব পাৰোঁ খুব কম খৰচত। এইটো যিহেতুকে মুকলি হোৱা নাই, কম দিনৰ ভিতৰত মুকলি হৈ যাব, সেইখিনি মই আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত জনাই দিম। তেনেহ'লে চাই নিশ্চয় ভাল পাইছে, আৰু এতিয়াও যদি মোৰ চেনেলটো কোনো ছাবস্ক্ৰাইব কৰা নাই, মানে যিসকলে কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। চাওক এতিয়া আমি ভিতৰলৈ সোমাই যাম।